16 আগষ্টৰ পৰা মহানগৰীৰ হৰুখজে ষ্টেডিয়ামত আৰম্ভ হৈছে খেল মহাৰণৰ প্ৰশিক্ষণ। মন্ত্ৰী নন্দিতা গালুছাৰ উপস্থিতিত মুকলি হোৱা এই প্ৰশিক্ষণত বেডমিণ্টন, দৌৰ, ফুটবল, খোকো আৰু ভলীবলৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। 21 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া এই প্ৰশিক্ষণ অন্ত পৰিব 5 ছেপ্টেম্বৰত। সমগ্র অসমৰ পৰা 31 লাখ খেলুৱৈৰ ভিতৰত নিৰ্বাচিত কৰা হৈছে 612 জন খেলুৱৈ আৰু 612 জনৰ পৰা নিৰ্বাচিত হ'ব 112 জন খেলুৱৈ। মুঠ 5টা খেলৰ বাবে নিৰ্বাচিত কৰা হ'ব 112 গৰাকী খেলুৱৈ। লাষ্ট ইয়াৰ এৰাউণ্ড 31 লাখ অফ ষ্টুডেণ্টছ নে পাৰ্টিচিপেট কিয়া উচে হামাৰা 5 ডিসিপ্লিনছ মে 612 নম্বৰছ অফ ষ্টুডেণ্টছ ফ্ৰম ভেৰিয়াছ डिसिप्लिन्स वेरियस ग्रास रूट लेवल से वो लोग आए हैं। उन लोग को ट्रेनिंग करने के लिए आज हमारा ये प्रोग्राम स्टार्ट हुआ है। अभी इनका बीच में उन लोगों को ट्रेनिंग करवाएगा और बेस्ट ऑफ द बेस्ट यहाँ से लेके जाएंगे। নির্বাচিত খেলুৱৈসকলে নৱেম্বৰ মাহত অনুষ্ঠিত হবলগা ৰাষ্ট্ৰীয় খেলত অংশগ্ৰহণ কৰিব পাৰিব। উল্লেখযোগ্য, এই ৰাষ্ট্ৰীয় খেলত বিজেতাসকলে পাব চৰকাৰী চাকৰি। বিগত বৰ্ষত ৰাষ্ট্ৰীয় পৰ্যায়ত বেডমিণ্টন খেলি সোণৰ পদক অৰ্জন কৰা খেলুৱৈয়ে লাভ কৰিলে চৰকাৰী চাকৰি। আনুষ্ঠানিকভাৱে স্বীকৃতি লাভ কৰিলে চৰকাৰী চাকৰিৰ। লাষ্ট ইয়াৰ নেশ্যনেল গেমছত আমাৰ জোনেলছৰ পৰা আমি ছিলেক্ট হৈছিলোঁ খেলিবলৈ নেশ্যনেল গেমছত। দেন আছে আমাৰ উইমেনছ টীম ফাৰ্ষ্ট টাইমৰ কাৰণে গ'ল্ড মেডেল পালে। চাকৰি দিওঁতে মই 17 ইয়াৰ্ছ আছিলোঁ যোনখন দিছিলে, তাৰ 5 দিন পিছতে মই 18 হৈছোঁ। এতিয়া মই 12 পাছ কৰিলোঁ, এতিয়া আমাৰ কলেজৰ কাৰণে ৰখি আছো জইন কৰিবৰ কাৰণে। বশিষ্ঠৰ পৰা উৎপল হালৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।